নমস্কাৰ সাফল্যৰ 5 নম্বৰ ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো সাফল্য হৈছে স্মাৰ্ট আইজ ফাউণ্ডেশ্যনৰ এটা পদক্ষেপ য'ত অসমৰ সকলো বিষয় সামৰি প্ৰশ্ন উত্তৰৰ আলোচনা কৰা হয় ইয়াতে এটা বিশেষ ঘোষণা যে অহা সপ্তাহৰ পৰা দুটাকৈ ভিডিঅ' আগবঢ়োৱা হ'ব প্ৰথম ভিডিঅ'টো সোমবাৰে আৰু দ্বিতীয়টো ভিডিঅ' শনিবাৰে আগবঢ়োৱা হ'ব আজিৰ এই ভিডিঅ'টোত আমি 5টা প্ৰশ্নৰ ওপৰত আলোচনা কৰিম তাৰ প্ৰথম প্ৰশ্নটো হৈছে তলত দিয়া বিবৃতি বিবেচনা কৰক দুটা ষ্টেটমেন্ট দিয়া হৈছে প্ৰথম ষ্টেটমেন্টটো কামৰূপ একমাত্ৰ জিলা যি ব্ৰহ্মপুত্ৰৰ উত্তৰ আৰু দক্ষিণ দুয়োপাৰে অৱস্থিত কামৰূপ মেট্ৰ'ই কেৱল কামৰূপ আৰু মৰিগাঁৱৰ সৈতে সীমা ভাগ কৰে so Kamrup is the only district which lies on both the north and south banks of Brahmaputra Kamrup Metro shares boundary with Kamrup and Morigaon only which of the following statements is are correct one only two only both one and two neither one nor ইয়াতে এটা ইম্পৰ্টেণ্ট কথা যে আপোনালোকে অসমৰ মেপখন কিন্তু ভালকৈ জানিব লাগিব কোনখন জিলা ক'ত আছে কোনখন জিলাই কাৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে ইম্পৰ্টেণ্ট ৰেলৱেজ ইম্পৰ্টেণ্ট হাইৱেজ এইবোৰ প্ৰায়ে পৰীক্ষাত সোধা হয় প্ৰশ্ন যদি আমি মেপখন জানো বহুত ইজি হৈ যায় আনসাৰ দিবৰ কাৰণে এটা আমি প্ৰশ্নটো আমি মেপৰ থ্ৰু দিয়ে চাওঁ তো ফাৰ্ষ্ট ষ্টেটমেন্টটো আছিল যে কামৰূপ ইয়াতে আছে ইয়াতে এইখিনি কামৰূপ so Kamrup is the only district which is situated in both the banks of Brahmaputra so yes south bank or fale Boku Soigao ase and north bank this is north bank this is south bank efale Amingao ase so the first statement is correct second statement to Kamrup Metro upor dia hoise Kamrup Metro shares boundary with Morigaon and Kamrup only বুলি কোৱা হৈছে আপোনালোকে only word to মন কৰিব যেটা এক্সট্ৰিম ষ্টেটমেন্ট দিয়া থাকে অলপ সালিজাৰি চাব ভালকে মানে বি ভেৰি শিওর দ্যাট কি যে হয় নে নহয় কাৰণ কি মোস্ট অফ দ্য টাইমস ৰং ষ্টেটমেন্ট টু দিয়া হয় মানে সো কামৰূপ ইয়েস মৰিগাঁৱৰ লগত ইষ্টৰ ফালে আৰু কামৰূপৰ লগত ওয়েষ্টৰ ফালে শেয়াৰ কৰে কিন্তু অন দ্য সাউথ মেঘালয়ৰ লগতো বাউণ্ডেৰী শেয়াৰ কৰে সো দিস ষ্টেটমেন্ট উইল বি ৰং এটো কাৰেক্ট হয় কাৰণ কি ইয়াতে সাউথৰ ফালে মেঘালয়ৰ লগতো শেয়াৰ কৰে সো আমাৰ কাৰেক্ট অপশনটো অপশন নম্বৰ এ হৈ যাব 2 নম্বৰ প্ৰশ্নটোলৈ আহিছো বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল অধীনত থকা জিলাসমূহ হ'ল প্ৰথম অপশনটো চিৰাং বাক্সা তামুলপুৰ কোকৰাঝাৰ ওদালগুৰি চিৰাং বাক্সা শোণিতপুৰ কোকৰাঝাৰ ওদালগুৰি 3 নম্বৰটো চিৰাং বাক্সা দৰং কোকৰাঝাৰ ওদালগুৰি চিৰাং বাক্সা নলবাৰী কোকৰাঝাৰ ওদালগুৰি সো ডিস্ট্ৰিক্টস আন্ডাৰ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন হ'ব এটো 2020 এখন ট্ৰিপাৰটাইট ট্ৰিটি সাইন কৰা হৈছিল ট্ৰিপাৰটাইট ট্ৰিটি টুত Assam government central government aru national democratic front of Bodoland ei treaty tur pisot agote BTAD Bodoland territorial area district to rename kori BTR kora hoisile Bodoland territorial region আগতে বিটিএডিৰ আন্ডাৰত চাৰিখন জিলা আছিল চিৰাং বাক্সা কোকৰাঝাৰ আৰু উদালগুৰি কিন্তু তামুলপুৰ জিলাক নতুনকৈ গঠন কৰাৰ পিছত এতিয়া বিটিআৰ আন্ডাৰত 5খন ডিস্ট্ৰিক্ট মানে ইনক্লুড কৰা হৈছে সো আমাৰ শুদ্ধ অপশনটো অপশন নম্বৰ এ চিৰাং বাক্সা তামুলপুৰ কোকৰাঝাৰ আৰু উদালগুৰি এটা আমি মেপখনত লোকেট কৰিব ট্ৰাই কৰো ইয়াতে এখন আগৰ মেপ হয় সেইকাৰণে তামুলপুৰটো দেখুৱা নাই সেইকাৰণে মই ইয়াতে দেখাই দিছো তামুলপুৰ ইজ লোকেটেড somewhere here ইয়াতে তামুলপুৰ 3 নম্বৰ প্ৰশ্নটোলৈ আহিছো তিনটা ষ্টেটমেন্ট দিয়া আছে আকৌ বাক্সা জিলাই ভুটানৰ সৈতে আটাইতকৈ দীঘলীয়া সীমাৰেখা ভাগ কৰে অসম আৰু অৰুণাচলৰ আন্তঃৰাজ্যিক সীমা আটাইতকৈ দীঘল আৰু কাছাৰ জিলা আৰু বাংলাদেশৰ মাজত সীমাৰেখা আটাইতকৈ ছুটি so Baksa district shares the longest boundary with Bhutan Assam and Arunachal shares the longest interstate boundary Our Kachar district shares the shortest boundary with Bangladesh. Which of the following statements is are correct? 1 and 2 only, 2 and 3 only, 1 and 3 only, all of the above.
মই এটা লিষ্টখন দি দিছোঁ এনেকা আপোনাক এই ফেক্টছবোৰ মনত ৰাখিব লাগিব সো ইণ্টাৰষ্টেট বাউণ্ডাৰী যেটা দিয়া হৈছে এটা অৰ্ডাৰত ইদাৰ ফ্ৰম এসেন্ডিং টু এসেন্ডিং অৰ্ডাৰত বা ডিসেন্ডিং অৰ্ডাৰত মনত ৰাখিবলৈ ট্ৰাই কৰিব এক্স্যাক্টলি এনেকা ফিগাৰ্স এনেকা পইণ্টবোৰ 0.1 0.6 মনত নাৰাখিলেও এপ্ৰক্সিমেটলি এটা মানে ফিগাৰ মনত ৰাখিব ট্ৰাই কৰিব যাতে ক্ৰনলজি মানে কি এনি অৰ্ডাৰত যদি প্লেস কৰিবলৈ দিয়া আপোনালোকৰ ইজি হয় তো আমাৰ সেকেন্ড স্টেটমেন্টটো আসলে দিয়া আছিল যে লংগেষ্ট ইন্টাৰষ্টেট বাউণ্ডাৰী ইজ উইথ অৰুণাচল প্ৰদেশ হেতু ৰং হয় বিকজ লংগেষ্ট আমি মেঘালয়ৰ লগত শেয়াৰ কৰো মেঘালয়ৰ লগত লংগেষ্ট বাউণ্ডাৰী এণ্ড শৰ্টেষ্ট ইজ উইথ ত্ৰিপুৰা আৰু ইণ্টাৰনেশ্যনেল বাউণ্ডাৰীজ কৈছে বাক্সা আৰু ভূটানৰ সবতকে লংগেষ্ট বাউণ্ডাৰী ইয়েছ ইট ইজ কাৰেক্ট ইয়াতে এটা তামুলপুৰো আহি যায় তামুলপুৰ আৰু ভূটানৰ এপ্ৰক্সিমেটলি 53-52 এনেকুৱা কিলোমিটাৰ্ছ বাউণ্ডাৰী শ্বেয়াৰ কৰে বাট লংগেষ্ট ইজ ভূটান কি বাক্সা আৰু ভূটানৰ লংগেষ্ট বাউণ্ডাৰী হয় এণ্ড দিয়া আছে যে কাছাৰ আৰু বাংলাদেশে সবতকে শৰ্টেষ্ট বাউণ্ডাৰী শ্বেয়াৰ কৰে এইখিনি বাংলাদেশ হয় ইয়েছ দ্যাট ইজ অলছো কাৰেক্ট সো এটো আমাৰ ৰং হ'ব এটো অৰুণাচল নহয় দিস ইজ अगेन মেঘালয় তাৰ পিছত লংগেষ্ট এটো কাৰেক্ট হয় সো 1 and 3 ইজ কাৰেক্ট সো অপচন নম্বৰ সি টো আমাৰ কাৰেক্ট হয় 4 নম্বৰ প্ৰশ্নটোলৈ আহিছো ভাৰতৰ মুঠ জনসংখ্যাৰ 2.64 অসমত বাস কৰে এলেকা ভিত্তিত অসম ভাৰতৰ 16 নং বৃহত্তম ৰাজ্য জনসংখ্যাৰ ফালৰ পৰা অসম ভাৰতৰ 15 নং বৃহত্তম ৰাজ্য so accommodates 2.64 of India's population area wise 16 largest বুলি কৈছে population wise 15 largest state of India বুলি কৈছে so আমাক statement কোনটো correct হয় আমাক চাৰিটা অপচন দিয়া আছে ইয়াতে মই again facts হুমাবৰ কাৰণে বা ইনক্লুড কৰিবৰ কাৰণে কন্টেন্টত ইনক্লুড কৰিবৰ কাৰণে তিনটা স্টেটমেন্ট দিছো এই তিনটা স্টেটমেন্টে একচুয়ালি কাৰেক্ট হয় সো আপোনালোকে মই বেলেগকে এক্সপ্লেনেশন দিয়া নাই এইগিটাই মনত ৰাখিব 2.64 মানে ইণ্ডিয়ান পপুলেশ্যন আমাৰ অসমত কনস্টিটিউট হৈ আছে এৰিয়া ওয়াইজ 16 লাৰ্জেষ্ট হয় সো এটো এৰিয়া ওয়াইজ এটো মনত ৰাখিব পপুলেশ্যন ওয়াইজ 15 লাৰ্জেষ্ট সো অল দ্য থ্ৰী স্টেটমেন্টস আৰ কাৰেক্ট সো অপচন নম্বৰ ডি টো আমাৰ কাৰেক্ট হয় ইয়াতে 5 নম্বৰ প্ৰশ্নটোলৈ আহিছো अगेन দুটা স্টেটমেন্ট দিয়া আছে ভাৰতৰ এটো সৰি এই হেৰিটো ভুলকে দিয়া আছে মই আগৰ অসমীয়া হেৰিটো ইনক্লুড কৰি দিলো সো জাস্ট ইয়াতে কোৱা হৈছে যে অসমত 35 খন 35 খন জিলা 81 খন উপজিলা আছে বুলি স্টেটমেন্টটো দিয়া হৈছে আৰু উপজিলাবোৰৰ হেড নেতৃত্ব অতিৰিক্ত জিলা উপায়ুক্তৰ অধীনত So presently Assam comprises of 35 administrative districts and 81 sub-districts বুলি কোৱা হৈছে আৰু sub-district is headed by the additional district commissioner. Which of the following statements is are correct? 1 only, 2 only, both 1 and 2, neither 1 nor যোৱা বছৰ এটা ইম্পৰ্টেণ্ট কেবিনেট ডিচিশ্যন লোৱা হৈছিলে য'ত আগৰ প্ৰিভিয়াছ 24 চিভিল সাবডিভিজনছক মানে abolished আৰু তাৰ জেগাত 81 সাব ডিস্ট্ৰিক্টস ফৰ্ম কৰা হৈছিলে আগতে এই যোনবোৰ সাব ডিভিজনছ আছিলে ইয়াৰ হেড অফিচাৰজন আছিলে SDO এজন সাব ডিভিজনেল অফিচাৰ কিন্তু এটা 81 এই যোনটো সাব ডিস্ট্ৰিক্ট ফৰ্ম কৰা হ'ল তাৰ হেডজন হ'ল it will be headed by the ADCs additional district commissioner অতিৰিক্ত জিলা উপায়ুক্তৰ আন্ডাৰত so আমাৰ second statement to automatically correct and first statement to this second part is also correct and the first part 35 administrative districts eta amar yes we have 35 districts এই ক্যাবিনেট ডিসিশন টুতে এটু মানে ডিসিশন লোৱা হৈছিলে কাৰণ ডিলিমিটেশন প্ৰসেস যেতিয়া চলি আছিল তেতিয়া 4খন ডিস্ট্ৰিক্ট বিশ্বনাথ হোজাই বজালি আৰু তামুলপুৰ
এই চাৰিখন ডিষ্ট্ৰিক্টত মাৰ্জ কৰি দিয়া হৈছিলে প্ৰিভিয়াছ ডিষ্ট্ৰিক্টছবোৰৰ লগত কিন্তু ডিলিমিটেশ্যন প্ৰচেছটো খতম হোৱাৰ পিছত এই চাৰিখন জিলাক আকৌ ফাংচনিং কৰি দিয়া হ'ল সেইকাৰণে আফটাৰ দ্যাট নাও উই হেভ 35 ডিষ্ট্ৰিক্টছ মই ডিষ্ট্ৰিক্টছকেইখন ইয়াতে মেনশ্যন কৰি দিছোঁ মনত ৰাখিব আজিলৈ ইমানেই আছিলে আমি অহা সপ্তাহত আকৌ লগ পাম সোমবাৰে আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত উপস্থিত হ'ম আশা কৰিছোঁ আপোনালোকে আমাক আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি থাকিব আৰু আপোনালোকৰ যদি কিবা ডাউটসমূহ থাকে কমেণ্ট ছেকশ্যনত লিখি জনাব ধন্যবাদ